এটা সমীক্ষা অনুসৰি প্ৰতিদিনে দেশত অতি কমেও 40,000 মানুহ গাঁৱৰ পৰা চহৰলৈ প্ৰব্ৰজন কৰে। গ্ৰামাঞ্চলত কৰ্মসংস্থানৰ অভাৱৰ বাবেই ইমান ডাঙৰ হাৰত হোৱা প্ৰব্ৰজনৰ মূল কাৰণ। কিন্তু যি ধৰণৰ সপোন লৈ মানুহ চহৰলৈ ৰাওনা হয় তাক পূৰণ কৰাটো ইমান সহজ নহয়। সীমিত মাহিলী আয় আৰু মূলধনৰ আৱশ্যকতাৰ অভাৱৰ বাবে চহৰতো অধিকাংশ লোকৰ জীৱন সংঘৰ্ষপূৰ্ণ হৈ ৰয়। প্ৰব্ৰজন সমস্যাৰ একমাত্ৰ সমাধান হৈছে গ্ৰামীণ ক্ষেত্ৰত প্ৰচুৰ পৰিমাণত উপলব্ধ প্ৰাকৃতিক সম্পদসমূহৰ লগত বাসিন্দাসকলৰ তাতেই নিয়োগ কৰাৰ ব্যৱস্থা কৰা। মানুহবোৰে চহৰত চাকৰি বিচৰাৰ সলনি নিজৰ কোনো কাম আৰম্ভ কৰিব পাৰে, অৰ্থাৎ স্বৰোজগাৰৰ ফালে ঢাল খায়, য'ত চাকৰিত দৰমহাৰ ৰূপত এক সীমিত পৰিমাণৰ আয় প্ৰাপ্ত হয়। স্বৰোজগাৰত উপাৰ্জনৰ দায়িত্ববোধ আৰু কষ্টৰ ওপৰত নিৰ্ভৰ কৰে। স্বৰোজগাৰৰ মাধ্যমৰ দ্বাৰা উপলব্ধ সম্পদসমূহৰ বহুত ভালদৰে ব্যৱহাৰ কৰি আমি নিজৰ লগতে অন্য ব্যক্তিৰো নিয়োগ দিয়াব পাৰোঁ আৰু এখন সুস্থ ভাৰত গঢ়ি তোলাত নিজৰ অৱদান আগবঢ়াব পাৰোঁ। এই দেশখনক প্ৰকৃতিয়ে নিজৰ অন্তৰ খুলি সম্পদসমূহ যাচি দিছে। এনে এক মহত্বপূৰ্ণ সম্পদ হৈছে বাঁহ। বাঁহ হৈছে মুখ্য সম্পদসমূহৰ ভিতৰত অন্যতম, যাৰ খেতি আৰু ইয়াৰে তৈয়াৰী সামগ্ৰী যদি বৃত্তিগতভাৱে ব্যৱহাৰ হয় তেন্তে গাঁৱৰ বাসিন্দাসকলে উপাৰ্জনৰ এক বঢ়িয়া বিকল্প লাভ কৰিব পাৰে। অতীজৰে পৰাই বাঁহবোৰ আমাৰ নিজৰ জীৱন আৰু সমাজত এক গুৰুত্বপূৰ্ণ স্থান পাই আহিছে। মানুহৰ জন্মৰ পৰা অন্তিম নিশালৈকে বাঁহ যিকোনো ৰূপতে নহওক কিয় আমাৰ লগত থাকে। বাকীতো বাদেই ইয়াক কেঁচা সোণ বুলিও অভিহিত কৰা হয়। পৰম্পৰাগতভাৱে বাঁহবোৰক খৰাহী, বিচনা আৰু ঘৰৰ সৰু সৰু সামগ্ৰী তৈয়াৰ কৰিবলৈ প্ৰায় সদায়ে লগা হৈ আহিছে। কিন্তু এই সকলো সামগ্ৰীবোৰৰ মূল্য স্থানীয় বজাৰত বৰ বেছি পোৱা নাযায়। নিজৰ পৰম্পৰাগত জ্ঞানৰ লগতে বৰ্তমান সময়ত প্ৰযুক্তিবিদ্যা সাঙুৰি লোৱাটো অতি জৰুৰী, যাৰ দ্বাৰা আমি পৰম্পৰাগত সামগ্ৰীবোৰৰ লগতে ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় বজাৰত উভৈনদী হিচাপে চাহিদা থকা বস্তুবোৰৰ অনুৰূপ বাঁহবোৰে অত্যাধুনিক সামগ্ৰী তৈয়াৰ কৰিব পাৰোঁ আৰু নিজৰ পৰিয়ালক আৰ্থিক ৰূপত টনকিয়াল কৰিব পাৰোঁ। আপোনাৰ কৌশলতাৰ হাতখন চৰকাৰৰ লগত নেশ্যনেল বেম্বো মিছন, নাবাৰ্ড, স্বেচ্ছাসায়ী সংস্থাৰ উপৰিও ব্যক্তিগত খণ্ডৰ সংস্থাসমূহে সকলো প্ৰকাৰৰ সম্ভাৱিত সহায় আগবঢ়াবলৈ প্ৰস্তুত আছে। বাঁহবিলাকৰ প্ৰাকৃতিক সৌন্দৰ্যৰ কাৰণে তাৰ চাহিদা, সাজ সজ্জা আৰু ডিজাইনৰ পৃথিৱীখনত অতি খৰকৈ আগবাঢ়িছে। ইয়াৰ অতিৰিক্ত এনেকুৱা নতুন কৌশলৰ বিকাশ হৈছে যাৰ দ্বাৰা খৰি, প্লাষ্টিক, ষ্টীল অথবা গোটা বস্তুৰ ব্যৱহাৰসমূহ বাঁহবোৰৰ দ্বাৰা কম কৰা যায়। কেৱল সেয়াই নহয়, প্ৰদূষণৰ চিকাৰ হোৱা পৃথিৱীখনে এতিয়া প্লাষ্টিকৰ বিকল্পৰ ফালে ধ্যান দিছে আৰু এনে সময়ত বাঁহবোৰ গুৰুত্বপূৰ্ণ বিকল্প ৰূপত উচ্চ স্তৰৰ স্থানত আহিছে। বাঁহবোৰে কেৱল কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰি অক্সিজেন প্ৰদান কৰে, লগতে পৰিৱেশত ধূলিকণাৰ পৰিমাণ হ্ৰাস কৰে। বিশ্ব বেংকৰ ৰিপৰ্ট অনুসৰি ভাৰতত প্ৰতি ব্যক্তি কাৰ্বন ডাই অক্সাইড বিসৰ্জন প্ৰতি বছৰে 2000 কিলোগ্ৰামৰ অধিক হয়। এডাল বাঁহ প্ৰতি বছৰে প্ৰায় 400 কিলোগ্ৰাম কাৰ্বন ডাই অক্সাইড গ্ৰহণ কৰি তাক অক্সিজেনলৈ ৰূপান্তৰিত কৰে। এনে পৰিস্থিতিত যদি আমি মাত্ৰ 5ডাল বাঁহৰ পুলি প্ৰতি বছৰে লগাওঁ তেন্তে দেশখনক কাৰ্বন নিউট্ৰেল বনাব পৰা যায়। বাঁহৰ শিপা মাটিৰ ওপৰভাগলৈ বেছিকৈ বিয়পি পৰে, যাৰ দ্বাৰা ই মাটিৰ উপৰিভাগ খামুচি ধৰি পানীৰ প্ৰৱাহ ৰখাবলৈ সক্ষম হয় আৰু বানপানীৰ বিপদসমূহ বহুত পৰিমাণে কম কৰিব পাৰে। আপুনি যদি বিচাৰে কেৱল বাঁহৰ উৎপাদনবোৰে লাখ টকাও উপাৰ্জন কৰিব পাৰে। দেশৰ পৰা বিদেশলৈ বাঁহৰ সামগ্ৰীৰ বহুত চাহিদা আছে। বাঁহ ইমানেই খৰতকীয়াকৈ বাঢ়ে যে প্ৰতি বছৰে 30 টন বাঁহৰ উৎপাদন কৰিব পাৰি।
বাঁহ হৈছে গোটেই পৃথিৱীৰ ভিতৰত খৰকৈ বহা উদ্ভিদসমূহৰ ভিতৰত এজোপা। উপযুক্ত জলবায়ুত ই 24 ঘণ্টাৰ ভিতৰত 3 ফুট উচ্চতালৈ বাঢ়িব পাৰে। অন্য পুলিতকৈ পৃথক বাঁহ কেৱল 3-5 বছৰৰ ভিতৰত পৰিপক্কতা পাব পাৰে। বাঁহক য'তে ত'তে লগাব পৰা যায়, সেই ঠাইটো য'ত অন্য শস্যৰ খেতি কৰাটো সহজ নহয়। যিমান পানীৰ আৱশ্যক কুঁহিয়াৰ খেতিতকৈ হয় তাতোতকৈ কম পৰিমাণৰ বাঁহক প্ৰয়োজন হয়। বাঁহ সাধাৰণতে জংঘলত 3-4 টন প্ৰতি হেক্টৰৰ প্ৰতি বছৰে প্ৰাপ্ত কৰিব পৰা যায়। সেই একেই খেতিৰ মাধ্যমেৰে বাঁহৰ গজালি 75 টন প্ৰতি হেক্টৰ প্ৰতি বছৰেই কৰিব পৰা যায়। শুকান ঠাইটো য'ত অন্য শস্য গজা কঠিন হয়, বিশেষ প্ৰজাতিৰ বাঁহ লগাই সেইবোৰৰ গোটেইবোৰ লগ লগাই 10 টন প্ৰতি হেক্টৰ গজালি প্ৰাপ্ত কৰিব পৰা যায়। চাউল আৰু কুঁহিয়াৰৰো অধিক পৰিমাণত লাভ বাঁহ খেতিৰ দ্বাৰা হ'ব পাৰে। বৰ্তমান বাঁহৰ চালানৰ কাৰবাৰ 1,000 কোটি টকাত লেনদেন হয়। বাঁহেৰে বিশ্বজুৰি 1,300ৰো অধিক সামগ্ৰীৰ উৎপাদন কৰা হয়। কাগজ, আচবাব, বিল্ডিং শিল্প, ঔষধ উৎপাদন, ধূপৰ কাঠি, হস্তশিল্পসহ অনেক উদ্যোগ আছে য'ত বাঁহৰ প্ৰচুৰ পৰিমাণে ব্যৱহাৰ হয়। ইয়াৰ উপৰিও সংক্ৰমণৰ চিকিৎসা আৰু ক্ষত নিৰ্মাণৰ দ্বাৰা আগৰ অৱস্থানলৈ নিবলৈ বাঁহৰ প্ৰয়োগ স্থানীয় চিকিৎসাত কৰা হয়। বাঁহ ষ্টীলৰ তুলনাত এক শক্তিশালী সামগ্ৰী আৰু ইয়াক নিৰ্মাণ শিল্পত ব্যাপকভাৱে ব্যৱহাৰ কৰা হয়। ইয়াৰ উপৰিও ফ্ল'ৰিং, আচবাব, ঘৰৰ দেৱাল, স্কেটবোৰ্ড, চাইকেল ফ্ৰেম আৰু হেলমেট তৈয়াৰ কৰোঁতেও বাঁহৰ ব্যৱহাৰ কৰা হয়। কাপোৰৰ শিল্প, চিলা আৰু অন্যান্য হস্তশিল্পৰ লগতে আন্তৰ্জাতিক ডিজাইনৰ বহুতো সামগ্ৰী বাঁহেৰে তৈয়াৰ কৰা হয়। বাঁহ অসীমিত কৰ্মসংস্থাপনৰ বাবে এক সম্ভাৱনা ক্ষেত্ৰ য'ত আপুনি আপোনাৰ লগতে অন্য লোককো কৰ্মসংস্থান দিব পাৰে। বাঁহ ৰোৱাৰ পৰা ইয়াৰ ৰক্ষণাবেক্ষণ, কলম কৰা, আকৌ তাৰপিছত ব্যক্তিগত পদ্ধতিৰে সাজ দিয়া আৰু তাৰপিছত বজাৰত চাহিদা অনুসৰি সামগ্ৰী তৈয়াৰ কৰালৈকে প্ৰত্যেকটো পদক্ষেপতে কৰ্মসংস্থানেই কৰ্মসংস্থান। বাঁহৰ দ্বাৰা আধুনিক হস্তশিল্প সামগ্ৰী, মজিয়া, আচবাব, ঘৰৰ দেৱাল, ঘৰৰ আচবাব ইত্যাদি তৈয়াৰ কৰিলে আপোনাৰ দক্ষতা বিশ্বৰ প্ৰতিটো কোণতে বিয়পি পৰিব পাৰে। য'ত স্থানীয় বজাৰত বাঁহৰ এটা খৰাহীৰ মূল্য বহুত কম হ'ব পাৰে, তাত আধুনিক হস্তশিল্পৰ সামগ্ৰী, গৃহসজ্জা, ঘৰুৱা সামগ্ৰী, চোফা, চকী আৰু অন্যান্য আচবাবৰ সামগ্ৰী বজাৰত 1,000 হিচাপত বিক্ৰী হ'ব। এই আটাইবোৰ আধুনিক সামগ্ৰী তৈয়াৰ কৰোঁতে দক্ষতা আৰ্জন কৰাটো আৱশ্যক। ইয়াৰ বাবে কেইবাটাও চৰকাৰী প্ৰতিষ্ঠানে প্ৰশিক্ষণ দি আছে। বাঁহ শিল্পত পৰম্পৰাগত জ্ঞানৰ লগতে প্ৰযুক্তিৰ জ্ঞান বঢ়োৱাৰ ক্ষেত্ৰত চৰকাৰে আগবাঢ়ি আহিছে, যাতে প্ৰযুক্তিগত জ্ঞান দি প্ৰত্যেকজন উদ্যমী মানুহৰ দক্ষতা বঢ়াব পৰা যায়। দেশৰ 18খন ৰাজ্যত বাঁহৰ উৎপাদন হয়। ইউৰোপীয়ান ইউনিয়নৰ মাধ্যমৰ দ্বাৰা এইকেইখনৰ ভিতৰত 9খন ৰাজ্যত বাঁহ সম্পৰ্কিত প্ৰকল্প পৰিচালিত হৈ আছে। বাঁহৰ খেতিৰ পৰা আৰম্ভ কৰি আধুনিক হস্তশিল্প তৈয়াৰ কৰি বজাৰত বিক্ৰী কৰা পৰ্যন্ত সকলো ঠাইতে কৰ্মসংস্থানৰ সুযোগ আছে। বৰ্তমান সময়ত মহিলায়ো বাঁহৰ কৰ্মসংস্থাপনৰ লগত জড়িত হৈ স্বাৱলম্বী হৈ উঠিছে। দেশজুৰি বহু লোক দক্ষতা আৰু পৰিশ্ৰম কৰি বাঁহৰ ক্ষেত্ৰত নিজৰ নাম আৰু অৰ্থ দুয়োটাই উপাৰ্জন কৰি আহিছে। তেওঁলোকৰ দ্বাৰা তৈয়াৰ কৰা সামগ্ৰীসমূহ বিদেশৰ বজাৰত প্ৰচুৰ চাহিদা আছে। আমাৰ দেশতো 1,000,000 মানুহ বাঁহৰ লগত সংযুক্ত কুটিৰ শিল্পৰ মাধ্যমত জীৱন যাপন কৰিছে, কিন্তু সঠিক প্ৰশিক্ষণৰ অভাৱে তেওঁলোকৰ বৃত্তিগত উৎসাহৰ অভাৱ হৈছে। কিন্তু এই ক্ষেত্ৰখন উন্নত কৰিবৰ বাবে চৰকাৰে আগবাঢ়ি আহিছে। চৰকাৰে প্ৰতিজন দক্ষ ব্যক্তিক যথাযথ প্ৰশিক্ষণ দি বাঁহৰ ব্যৱসায় আৰু ব্যৱসায়ী উভয়ৰ বাবে পথ খোলা ৰাখিছে। 2018 চনৰ আগতে বাঁহ বৃক্ষগছৰ বিভাগৰ অধীনত আছিল। থুৰতে বাঁহবোৰক এখন ৰাজ্যৰ পৰা আন ৰাজ্যলৈ লৈ যাবলৈ অনেক আইনী বাধা আছিল আৰু তাৰ বাবে বন বিভাগৰ অনুমতিৰো প্ৰয়োজন আছিল।
কিন্তু এতিয়া চৰকাৰে সংসদত আইন জাৰি কৰি ইণ্ডিয়ান ফৰেষ্ট এক্ট 1927 সংশোধন কৰা হৈছে আৰু তাৰ পিছত বাহক এতিয়া গছৰ বিভাগৰ শাৰীৰৰ পৰা আঁতৰাই দিয়া হ'ল এতিয়া ইয়াক ঘাঁহৰ শ্ৰেণীত ধৰা হয় এতিয়া জংঘলৰ বাহিৰৰ অঞ্চলত ব্যক্তিগতভাৱে বাঁহ উৎপন্ন কৰিবলৈ কাটিবলৈ অথবা পৰিবহণৰ ক্ষেত্ৰত কোনো বাধা নাথাকিব কাৰণ এতিয়া আইনমতে বাঁহক গছ হিচাপে নহয় ঘাঁহ হিচাপেহে ধৰা হয় বাঁহে আমাৰ জীৱনক সলনি কৰি দিব পাৰে কেৱল প্ৰয়োজন আছে যে সঠিক প্ৰশিক্ষণৰ লগতে ইয়াক ব্যৱসায়ৰ লগত যুক্ত কৰিবলৈ